হ্যালো বন্ধু বান্ধবী সকল পুনৰবাৰ আপোনালোকক স্বাগতম জানাইছোঁ। আপোনালোকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ। কিছুদিন আগত যিটো নগাঁও মেডিকেল কলেজ, নলবাৰী মেডিকেল কলেজ, কোকৰাঝাৰ মেডিকেল কলেজ আৰু ধুবুৰী মেডিকেল কলেজৰ যিটো এডভাৰ্টাইজমেণ্ট ওলাইছিল, এইটো পষ্টপ'ন কৰা হৈছিল আবেদনৰ, আৰু এইটো আকৌ ষ্টাৰ্ট কৰিছে। আপোনালোকে চাব পাৰে অনলাইন এপ্লিকেশ্যনটো। 7 ফেব্ৰুৱাৰীৰ পৰা 22 ফেব্ৰুৱাৰীলৈকে আবেদন কৰিব পাৰিব। আৰু গোটেইকেইটা পষ্ট আপোনাৰ Grade-3 নন টেকনিকেল, Grade-4 টেকনিকেল পষ্টৰ কাৰণে আবেদন কৰিব পাৰে। আৰু এডভাৰ্টাইজমেণ্ট ডিটেইলছটো আপোনালোকে চাব পাৰিব। আৰু এটা ভিডিঅ'ত এডভাৰ্টাইজমেণ্টৰ বিষয়ে আবেদন উল্লেখ কৰা আছিল, আপোনালোকে সেই ভিডিঅ'টো চাব পাৰে। আৰু এইটো আপোনালোকে 7 ফেব্ৰুৱাৰীৰ পৰা আবেদন কৰিব পাৰিব। আৰু কেনেকৈ আবেদন কৰিব কম্বাইন ফৰ্মটো এই নেক্সট ভিডিঅ'ৰ জৰিয়তে আপোনালোকক সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম। আৰু কোন কোন পষ্টৰ পদ মুকলি হৈছে সম্পূৰ্ণখিনি নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাই দিম। আৰু ভিডিঅ'টো যিমান পাৰে আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। থেংক ইউ।